নমস্কাৰ বন্ধুসকল টেকটক্স ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আপোনালোক সকলোৱে জানে যে ৰাজ্য চৰকাৰে ৰাজ্যখনৰ বিদ্যালয়সমূহৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চ ডিজিটেল মাধ্যমেৰে ল'বৰ বাবে ৰিমছ নামৰ এটা প'ৰ্টেল আৰু এটা মোবাইল এপ্লিকেশ্যন ডেভলপ কৰিছিলে আৰু এই ৰিমছ এপ আৰু প'ৰ্টেল ব্যৱহাৰ কৰা নকৰাক লৈ ৰাজ্যখনৰ শিক্ষক সমাজৰ মাজত বিভিন্ন ক্ৰিয়াৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে আৰু অৱশেষত এই ৰিমছৰ বিষয়টো গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়াত প্ৰৱেশ কৰিছিলে আৰু ইতিমধ্যে সম্মিলিত শিক্ষক ঐক্য মঞ্চই গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা ৰিট পিটিশ্যন দাখিল কৰিছিলে আৰু এই ৰিট পিটিশ্যনৰ শুনানি ইতিমধ্যে দুদিনকৈ অনুষ্ঠিত হৈ গৈছে যদিওবা এতিয়ালৈ কোনো ধৰণৰ ফাইনেল অৰ্ডাৰ ওলোৱা নাই তথাপিও আদালতৰ ফালৰ পৰা অহা আৰু সংবাদ মাধ্যমত প্ৰচাৰিত কিছু খবৰ আপোনালোকৰ গেটতহে জনাব বিচাৰিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব বন্ধুসকল আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এনেধৰণৰ অতি গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ নিয়মীয়াকৈ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই দিব আহক তেতিয়াহ'লে আমি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোক সকলোৱে ৰিমছৰ বিষয়ে ভালদৰে জানে আৰু এই ৰিমছৰ ব্যৱহাৰ কৰা নকৰাক লৈ বিভিন্ন ক্ৰিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈ থকাৰ মাজতে কেইবাটাও শিক্ষক সন্থাৰ সন্মিলিত শিক্ষক ঐক্য মঞ্চই গুৱাহাটী উচ্চ ন্যায়ালয়ত এখন ৰিট পিটিশ্যন দাখিল কৰিছিলে আৰু সেই ৰিট পিটিশ্যনখনৰ নম্বৰ হৈছে আপোনালোকে ইতিমধ্যে ভিডিঅ'ৰ স্ক্ৰীণত দেখা পাইছে ছেভেন ডাবল ওৱান নাইন অব্লিক টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু এইটো ফাইল কৰা হৈছিলে চৈধ্য ডিচেম্বৰ তাৰিখে আৰু ৰেজিষ্ট্ৰেশ্যন হৈছিলে ওঠৰ ডিচেম্বৰ তাৰিখে ইয়াৰ ইতিমধ্যে দুটা হিয়াৰিং সম্পূৰ্ণ হৈ গৈছে নেক্সট হিয়াৰিং ডেট আছে ঊনৈছ জানুৱাৰী দুহেজাৰ বাইছ অনাৰেবল জাষ্টিছ কল্যাণ ৰায় চূড়নাৰ আদালতত এই গোচৰটোৰ শুনানি অনুষ্ঠিত হ'ব ইয়াতে আপোনালোকে দেখা পাইছে পেটিশ্যনাৰ এণ্ড এডভ'কেট পেটিশ্যনাৰ হৈছে ছৈয়দ আনিছুৰ ৰহমান এণ্ড টেইন আডাৰ্ছ আৰু এডভকেট হৈছে মিষ্টাৰ এছ চুতধৰ মিষ্টাৰ এ বি দেইমাৰী এ বি দে মিষ্টাৰ এ বি দে আৰু অন্যান্যসকল হৈছে মিষ্টাৰ নগেন্দ্ৰ নাথ শৰ্মা ৰঞ্জিত বৰা ৰত্নাকৰ নাথ আনোৱাৰ হুছেইন ৰাতুল চন্দ্ৰ গোস্বামী ছবিন স্বৰ্গীয়াৰী ৰঞ্জিত বৰঠাকুৰ লক্ষ্যজ্যোতি চৰকাৰ কামিনী বসুমতাৰী আৰু আনোৱাৰ হুছেইন এই এঘাৰজন পিটিশ্যনাৰ আছিলে আৰু তেওঁলোকে বিভিন্ন সন্থাক প্ৰতিনিধিত্ব কৰিছিলে আৰু ৰেচপণ্ডেণ্ট আছিলে দি ষ্টেট অফ আছাম এণ্ড থ্ৰী আদাৰ্ছ এডভ'কেট হৈছে ছিনিয়ৰ কাউন্সিল এলিমেণ্টেৰী ইডুকেশ্যন ছেকেণ্ডেৰী এডুকেশ্যন এলিমেণ্টেৰী ইডুকেশ্যন ছেকেণ্ডেৰী এডুকেশ্যন এছ এছ এ ইত্যাদি মিছন ডাইৰেক্টৰ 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 ইত্যাদি হৈছে ৰেচপণ্ডেণ্ট আৰু এডভকেট ইয়াতে সংবিধানৰ দুশ ছাব্বিছ নং অনুচ্ছেদ অনুসৰি এই ৰিট পিটিশ্যনখন ফাইল কৰা হৈছিলে ইয়াতে আপোনালোকে কেছ হিয়াৰিং হিষ্ট্ৰী দেখা পাইছে বিছ ডিচেম্বৰ তাৰিখে অনাৰেবল জাষ্টিছ মানস ৰঞ্জন পাঠক ডাঙৰীয়াৰ আদালতত এই গোচৰটো শুনানিৰ বাবে ধাৰ্য কৰা হৈছিলে আৰু সেইদিনা বিশেষ শুনানি অনুষ্ঠিত হোৱা নাছিলে কাৰণ যিহেতু এইটো এটা ছাৰ্ভিচ ৰিলেটেড কেছ গতিকে এই কেছটো নিৰ্দিষ্ট চাৰ্ভিচ ৰিলেটেড বেঞ্চৰ প্ৰেৰণৰ বাবে তেওঁ অৰ্ডাৰ দিছিলে আৰু সেই অনুসৰি পিছদিনা অৰ্থাৎ একৈছ ডিচেম্বৰ তাৰিখে পুনৰ শুনানি অনুষ্ঠিত হৈছিলে আৰু তাৰ পৰৱৰ্তী সময়ত যোৱাকালি অৰ্থাৎ বাইছ ডিচেম্বৰ তাৰিখে শুনানি অনুষ্ঠিত হৈছিলে অনাৰেবল জাষ্টিছ কল্যাণ ৰায় চূড়ানাৰ আদালতত আৰু পৰৱৰ্তী শুনানি অনুষ্ঠিত হ'ব ঊনৈছ জানুৱাৰী তাৰিখে আৰু ইতিমধ্যে অফিচিয়েল ৱেবছাইটত কোনো ধৰণৰ অৰ্ডাৰ আপলোড হোৱা নাই আপোনালোকে এই তথ্যখিনি অফিচিয়েলি দেখা পালে এতিয়া মই আজি সংবাদ মাধ্যমত প্ৰকাশিত এটি খবৰ আপোনালোকৰ গীতাৰ্থে জনাব বিচাৰিছোঁ অৱশ্যে মই আপোনালোকক যিখিনি কথা জনাবলৈ গৈ আছোঁ সেই কথাখিনি কোনো অফিচিয়েল চ'ৰ্চৰ পৰা প্ৰাপ্ত নহয় কেৱল মাথোঁ সংবাদ মাধ্যমত প্ৰকাশিত খবৰখিনি আপোনালোকৰ সুবিধাৰ্থহে জনাব বিচাৰিছোঁ অসমৰ এখন জনপ্ৰিয় দৈনিক বাতৰিকাকত অসমীয়া খবৰৰ বাতৰি কাকতত আজি তেইছ ডিচেম্বৰ তাৰিখে প্ৰকাশিত ৰিমছ সম্পৰ্কীয় বাতৰিটো আপোনালোকে ভিডিঅ'ৰ স্ক্ৰীণত দেখা পাইছে দহটা শিক্ষক সংগঠনে তৰা আবেদন খাৰিজ কৰি উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ শিক্ষকে ৰিমছে ব্যৱহাৰ কৰিবই লাগিব গতিকে বাতৰিটোৰ শিৰনাম অৱশ্যে এনেধৰণে লিখা হৈছে যদিও বাতৰিটোৰ ভিতৰত অলপ বেলেগ কথাও উল্লেখ কৰা হৈছে গতিকে সকলোখিনি কথা জানিবৰ বাবে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ইয়াত অসমীয়া খবৰৰ ষ্টাফ ৰিপৰ্টাৰে উল্লেখ কৰিছে ৰিমচেপ ব্যৱহাৰৰ পৰা এতিয়া বিৰত থাক থাকিব নোৱাৰিব ৰাজ্যৰ শিক্ষক সমাজ সেই অনুসৰি বাধ্যতামূলকভাৱে শিক্ষকসকলে ৰিম চেপ ব্যৱহাৰ কৰিব লাগিব আজি এই সন্দৰ্ভত গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰিমচেপ ব্যৱহাৰ সন্দৰ্ভত ৰাজ্য চৰকাৰে দিয়া নিৰ্দেশনাৰ অন্তৱৰ্তীকালীন স্থগিতাদেশ বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল দহটা শিক্ষক সংগঠনৰ যৌথ মঞ্চই ছৈয়দ আনীচুৰ ৰহমান তথা আনসকলে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰিছিল এক লেখ আবেদন আজি সাত হাজাৰ এশ ঊনৈছ অব্সিক দুহেজাৰ একৈছ নম্বৰৰ লেখ আবেদনৰ সন্দৰ্ভত ন্যায়াধীশ কল্যাণ ৰায় চোৰাণাৰ আদালতে গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰে এই লেখ আবেদন সন্দৰ্ভত আজি চৰকাৰী পক্ষৰ যুক্তি শুনাৰ পাছতে আদালতে অন্তৱৰ্তীকালীন স্থগিতাদেশ প্ৰদান কৰাৰ পৰা বিৰত থাকে চৰকাৰৰ তৰফৰ পৰা অৱগত কৰা হয় যে বিদ্যালয়ত শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতি নিশ্চিত কৰাৰ বাবেই চৰকাৰে ৰিমচএ ব্যৱহাৰ কৰিছে বিদ্যালয়ৰ প্ৰধান শিক্ষক বা যিকোনো এগৰাকী শিক্ষকে এই এপ ডাউনলোড কৰি শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলৰ দৈনিক উপস্থিতি সন্দৰ্ভত শিক্ষা বিভাগক অৱগত কৰিব পাৰিব গতিকে বৰ্তমান কোৱা হৈছে যে সকলো শিক্ষকেই এই ৰিমছ এপ ডাউনলোড কৰিব নালাগে কেৱল মাথো বিদ্যালয়ৰ প্ৰধান শিক্ষক বা আন যিকোনো এজন শিক্ষকে এই ৰিমছ এপ ডাউনলোড কৰি শিক্ষক তথা ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেঞ্চ প্ৰদান কৰিলেই হ'ব ইয়াতে লগতে উল্লেখ কৰা হৈছে ইয়াৰ বাবে শিক্ষকসকলে পৃথককৈ এপ ডাউনলোড কৰাৰ প্ৰয়োজনীয়তা নাই ফলত শিক্ষকসকল ব্যক্তিগত তথ্য ৰাজহুৱা হোৱাৰ যি আশংকাত ভুগিছে সেয়াও নাইকিয়া হ'ব তথা ইয়াৰ কোনো ভিত্তি নাই বুলি চৰকাৰী পক্ষই আদালতক অৱগত কৰে ইয়াৰ পাছতেই ন্যায়াধীশ চূড়ানাৰ আদালতে এতিয়া ৰিমছ এপ ব্যৱহাৰ সন্দৰ্ভত অন্তৱৰ্তীকালীন স্থগিতাদেশ প্ৰদানৰ পৰা বিৰত থাকে এই লেখ আবেদন সন্দৰ্ভত অহা সোতৰ জানুৱাৰীত পুনৰ শুনানি অনুষ্ঠিত হ'ব প্ৰণিধানযোগ্য যে শিক্ষা বিভাগে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ বিদ্যালয়ৰ দৈনিক উপস্থিতি নিশ্চিত কৰাৰ বাবে ৰিমছ এপ ডাউনলোড কৰাটো বাহ্যতামূলক কৰিছে তথা ৰিমছ এপৰ জৰিয়তেহে উপস্থিতি বিভাগক জনাব লাগিব বিদ্যালয় কৰ্তৃপক্ষই লগতে দহ ডিচেম্বৰৰ অন্তিম সময়সীমা বান্ধি দি শিক্ষকসকলক বাহ্যতামূলকভাৱে এই এপ ব্যৱহাৰ কৰিবলৈও নিৰ্দেশ দিয়া হৈছিল কিন্তু একাংশ শিক্ষক এই এপক লৈ পূৰ্বৰে পৰা অসন্তুষ্টিত আছিল তথা তেওঁলোকে ব্যক্তিগত তথ্যৰ ৰাজহুৱা হোৱাৰ আশংকাত ভুগি এপ ডাউনলোড কৰাৰ পৰা বিৰত আছিল এই সন্দৰ্ভত শিক্ষা বিভাগৰ শীৰ্ষ বিষয়াসকলৰ সৈতে শিক্ষক সমাজ আলোচনাত মিলিত হৈছিল যদিও বিভাগে তেওঁলোকৰ বাধ্যতামূলক কৰাৰ বাবে ৰিমছে ব্যৱহাৰ কৰিবই লাগিব বুলি স্পষ্ট নিৰ্দেশনা জাৰি কৰাত অসন্তুষ্ট শিক্ষক সমাজ অন্তৱৰ্তীকালীন স্থগিতাদেশৰ আৰ্জিৰে আদালতৰ কাষ চাপিছিল গতিকে এই সকলোখিনি কথা আপোনালোকে জানে ইয়াতে পুনৰ উল্লেখ কৰিছে কিন্তু আদালতে আজি এই গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰাত এতিয়া অসন্তুষ্ট শিক্ষকসকলেও বাধ্যতামূলকভাৱে ৰিমছ এপৰ জৰিয়তে দৈনিক উপস্থিতি দিব লাগিব উল্লেখযোগ্য যে ৰাজ্যৰ চৰকাৰী বিদ্যালয়সমূহত নিযুক্ত পাই ত্ৰিছ শতাংশ শিক্ষক নিয়মিতভাৱে বিদ্যালয়ত উপস্থিত নাথাকে বুলি চৰকাৰৰ তৰফৰ পৰাই গুৰুতৰ অভিযোগ উখাপন কৰা হৈছিল এই দিশটো পৰ্যালোচনা কৰি শিক্ষা বিভাগে পৰৱৰ্তী সময়ত ৰিমছ এপৰ জৰিয়তে উপস্থিতি দিয়াৰ ব্যৱস্থা কৰিছিল আৰু ইয়াকে লৈ বিগত সময়ছোৱাত নানা বিতৰ্ক অব্যাহত আছিল গতিকে অসমৰ এখন জনপ্ৰিয় দৈনিক বাতিৰ কাকত অসমীয়া খবৰত প্ৰকাশিত সেই খবৰটো মই আপোনালোকৰ গীতাৰ্থে প্ৰেৰণ কৰিলোঁ অৱশ্যে এই খবৰৰ সত্যসত্যা বিচাৰ কৰিব পৰা ক্ষমতা আমাৰ ওচৰত নাই সংবাদ মাধ্যমত প্ৰচাৰিত বাতৰিহে আপোনালোকৰ গীতাৰ্থে ভিডিঅ' আকাৰে আপোনালোকৰ বাবে প্ৰস্তুত কৰি আগবঢ়াইছোঁ গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টোৰ পৰা ৰিমছ এপৰ ক'ৰ্ট কেছ সম্পৰ্কীয় শেহতীয়া আপডেট জানিবলৈ সক্ষম হ'ল আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো যথেষ্ট ভাল পালে যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ